বন্ধুসকল, বৰ্তমান সময়ত অসমৰ ইউটিউবত কি চলি আছে আপোনালোকে নিশ্চয় গম পাইছে। এটা আমাৰ যিটো হেৰি আছে, এডভাৰটাইজ এটা আছে টিভিত, খেলত বৰকৈ দিয়ে সেইটো। ইণ্ডিয়া মে ক্যা চল ৰহা হ্যায়, আপ ফক চল ৰহা হ্যায়, এনেকুৱা ধৰণৰ হৈছে আমাৰ অসমত বৰ্তমান ইউটিউবত কি চলি আছে। কপি কপি কপি, অসমৰ ইউটিউবত বৰ্তমান কপিয়ে চলি আছে। কোনোবাই ডিম্পু বৰালৈকে এটা ভিডিঅ' বনালে, তেওঁৰ ওপৰত বহুত ভিডিঅ' হ'ল, ময়ো এটা বনালোঁ। তেনেকুৱা ধৰণৰ বৰ্তমানে খলকণি সৃষ্টি হৈ গৈছে অসমৰ ইউটিউবত। আজি মই এইটোৱে ক'ব ওলাইছোঁ, যিটো ল'ৰাজনেও ইতিমধ্যে ক্ষমা খুজিছে বা তেওঁৰ ওপৰত ভিডিঅ' বনাবলৈও মানা কৰিছে, আজি মই ভিডিঅ' এটা পালোঁ অলপতে। ঠিকেই কৰিছে, তেওঁ ক্ষমা খুজি ভাল কৰিছে। লগতে ইউটিউবত আমি যিসকলে ভিডিঅ' বনাই আছে, সকলোৱে এটা মানে কম্বিনেশ্যনত থকাটো ভাল আচলতে। গোটেই কথাবিলাক জানি শুনি ভিডিঅ' বনাব লাগে আচলতে। আমি সকলোৱে বেলেগ এজনে আনজনক হেল্প কৰা উচিত। এনেকুৱা ধৰণৰ হ'লে আমাৰ নিজৰ লগতে আনজনৰো সহায় হয়, লগতে আমাক যিসকলে আমাৰ চেনেলবিলাক ছাবস্ক্রাইব কৰিছে তেওঁলোকে আমাৰ পৰা ভাল কিবা এটা আলোচনা আশা কৰিব পাৰে, বা যিটো বিচাৰে সেইটো পাবলৈ আমি দিবলৈ চেষ্টা কৰিব লাগে। আচলতে কপি কপিকৈ থাকিলে নহ'ব। আমি ইউটিউব জগতত আমি যিটো উদ্দেশ্য লৈ আহিছোঁ, সেইটো উদ্দেশ্য হয়তো বহুতে কিছুমান বেলেগ উদ্দেশ্য আছে, অকল পপুলাৰিটি বিচাৰি আহিছে, তেনেকুৱা হ'লে বেলেগ কথা। কিন্তু যিসকলে কিবা এটা দিম বুলি আহিছে, সেইসকলে এইবিলাকক আওকাণ কৰি চলা মোৰ মতে ভাল। এতিয়া বহুতে বহুত বহুত চেনেল আছে, ধৰক অকল বেলেগৰটোৱে বিচাৰি থাকে, অমুকে কি কৰিলে, অমুকৰ ইনকাম কিমান, বা তেওঁৰ ইনকাম কিমান, নগেনৰ ইনকাম কিমান, এনেকুৱা আৰু হৰেণৰ ইনকাম কিমান, হৰেণে কি গাড়ী ল'লে ইউটিউবৰ পৰা, এইবিলাকে বিচাৰি থাকে। এনেকুৱা হ'লে কথাটো বেয়া হয়। বেয়া হয় মানে কি আৰু, যিবিলাক ভিউৱাৰ্ছ আছে তেওঁবিলাকে আপোনাৰ ভিডিঅ'ৰ পৰা একো নাপায় আচলতে। আপুনি কিবা এটা কেলকুলেশ্যন কৰি কৈ দিব কথাটো, সেইটো কেলকুলেশ্যন কিমান দূৰ সত্য একো ঠিক নাই, নিজে নাজানে। বহুত ইউটিউবাৰক লগত মই আলোচনা কৰিছোঁ, তেওঁলোকে নিজে নাজানে তেওঁলোকৰ মান্থলি ইনকাম কিমান হ'ব, কাৰণ এডভাৰটাইজ লাগিব লাগিব তেওঁৰ লগত, তাত কিবা স্কিপ কৰা কথা আছে, স্কিপ নকৰা কথা আছে। মই বাৰু নাজানো, মোৰ চেনেল মনিটাইজে হোৱা নাই, 1 লাখ মোৰ 1,016 ছাবস্ক্ৰাইব হৈছে বাৰু, কিন্তু মোৰ মনিটাইজে হোৱা নাই, মই এইবিলাক নাজানো বাৰু। কিন্তু বহুতৰ লগত মই কথা পাতিছোঁ যিবিলাকৰ 1 লাখ হৈ গৈছে ইতিমধ্যে, তেওঁলোকেও কয় যে একো গমেই নাপায় মাহত, কেতিয়াবা হয়তো অলপ বেছি হয়, কেতিয়াবা হয়তো অলপ কম হয় আৰ্নিং। তাক লৈ আমি মূৰ ঘূৰাই লাভ নাই। আচলতে যিবিলাক ৰিয়েল ক্ৰিয়েটৰ, তেওঁলোকে আৰ্নিঙক লৈ বেছি চিন্তা নকৰে। মোৰ ভিডিঅ'ত বেছি ভিউ নাহে আচলতে, DLEDৰ কোৰ্চৰ কিছুমান ভিডিঅ' বনালে অলপ ভিউ আহে। মই অকল DLEDৰ কোৰ্চৰে ভিডিঅ' বনাই থাকিব পাৰিলোঁ হয়, কিন্তু মোৰ যিটো ইণ্টাৰেষ্ট মই সেইটো ভিডিঅ' বনাওঁ। অকল DLEDৰ কোৰ্চৰ মই কৰিছোঁ কাৰণ মোৰ DLEDৰ কোৰ্চৰ ওপৰত মই ভিডিঅ' বনাই থাকোঁ, সপ্তাহত এটা হ'লেও দিব চেষ্টাই কৰোঁ। তাৰ লগতে মই দুটা এটা মোৰ বেলেগ ইণ্টাৰেষ্ট আছে, মই তাতে ভিডিঅ' বনাওঁ। তাৰমানে এইটো নহয় যে মই অকল ভিউৰ কাৰণে মই ভিডিঅ' বনাই থাকিম, এইটো নহয়। মোৰ যিটো ইচ্ছা, ভাল লাগে, তাৰ ওপৰত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ। এইখিনি আজি ভিডিঅ'টোত মোৰ বেছি ক'ব লগা নাই। সকলোকে মোৰ ছাবস্ক্ৰাইবসকলে বা যিসকল মোৰ ভিউৱাৰ্ছ আছে সকলোকে মই ধন্যবাদ জনাইছোঁ ইমান ছাপোৰ্ট কৰাৰ বাবে। কম সময়ৰ ভিতৰতে সকলোকে অশেষ ধন্যবাদ। আজিও যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, মই আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ পাম। লগতে যিসকলে নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে ভিডিঅ'বিলাক আৰু পাই থাকে মোৰ ভিডিঅ'বিলাক, বা কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত ভিডিঅ' বনালে ভাল পায় আপোনালোকে সেইটো কমেণ্ট কৰি জনাই দিব, বা কিবা সুধিব লগা থাকিলে সুধিবও পাৰে। আমি সৰু ইউটিউবাৰ হ'লে আমাকো সুধিব পাৰে দুটা এটা কথা বাৰু। আজি ভিডিঅ'টো ইমানেই, ধন্যবাদ, আগলৈ আৰু আহিম, আজিলৈ ইমানেই।